সকলোলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নৱবৰ্ষৰ উপলক্ষে কেইখনমান মনোমোহা দৃশ্য আপোনালোকৰ মাজত আগবঢ়াই দিছোঁ। 2023 চনটো সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰক সকলোকে। সদৌ অসমবাসী ৰাইজলৈ নতুন বছৰ উলগ যাচি আগন্তুক দিনসমূহত যাতে সকলোৱে ভালে কুশলে যিকোনো কৰ্ম বা বিদ্যা বা যিকোনো ব্যৱসায়ীয়ে হওক সকলোৱে যাতে দিনবোৰ ভালে আহে তাৰে কামনা কৰি ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিছোঁ। নিশ্চয় ভাল পাব, চাই থাকিব। এনেকৈ মানস কলিতা ব্লগ লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্রাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব ৰাইজে যাতে উপভোগ কৰিব পাৰে ভিডিঅ'টো। সেইবাবে কেইখনমান ফটো যুগুত কৰি ভিডিঅ'টো আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ। নিশ্চয় ভাল পাব, ধন্যবাদ। 2022 বৰ্ষক খেদিলোঁ, 2023 বৰ্ষক আঁকোৱালি ল'লোঁ। এজন মহান খেলুৱৈ আমাৰ পৰা বিয়োগ ঘটিছে। এই বছৰ ৱৰ্ল্ড চেম্পিয়ন মেছি এম্বাৱে কম বয়সত গ'ল দিওঁতা 360 গেমছত